ট্রেডিংৰ ভয়ংকৰ প্ৰবঞ্চনাৰ বিৰুদ্ধে CIDৰ SIT গঠন 14খন জিলাত ৰুজু হোৱা 28 গোচৰত গ্ৰেপ্তাৰ 61 জন 22 জনক লুকআউট সার্কুলাৰ প্ৰেৰণ অসম আৰক্ষীৰ ট্ৰেডিংৰ নামত ৰাজ্যত চলি থকা ভয়ংকৰ প্ৰবঞ্চনাৰ নিতৌ ন তথ্য উদ্ঘাটন হৈছে আৰক্ষীৰ তদন্তত শেহতীয়াকৈ সমগ্ৰ ৰাজ্যত তোৰপাল লগোৱা বিশাল ফুকন আৰু চুমি বৰাৰ প্ৰবঞ্চনাৰ ঘটনায়ো নিতৌ দখল কৰিছে বাতৰিৰ শিৰোনাম ট্ৰেডিংৰ প্ৰবঞ্চনাৰ বিৰুদ্ধে সমগ্ৰ ৰাজ্যৰ 14 জিলাত ৰুজু হৈছে 28টাকৈ গোচৰ এই গোচৰত এই পৰ্যন্ত গ্ৰেপ্তাৰ 61 জনকৈ লোক তদন্তৰ বাবে 14 জিলাত গঠন কৰা হৈছে 14টাকৈ SIT ইয়াৰ সমানে সমানে ট্ৰেডিংৰ বিৰুদ্ধে CIDয়ে ৰুজু কৰিছে 12/2024 নম্বৰৰ গোচৰ গোচৰত সন্নিৱিষ্ট হৈছে 111(1)(b), 384, 316(2), 316(5), BNS আৰু ইনফৰমেশ্যন টেকনলজি এক্টৰ 66 ধাৰা গোচৰ ৰুজু কৰিয়েই বৃহস্পতিবাৰে YBY ট্ৰেডিং কেলেংকাৰীৰে জড়িত সুৰুজ ডেকা নামৰ এজন CIDৰ লেন্স নায়কক গ্ৰেপ্তাৰ কৰে CIDয়ে শনিবাৰে অসম আৰক্ষীৰ পৰা বৰখাস্ত কৰে অভিযুক্ত সুৰুজ ডেকাক ইয়াৰ পিছতেই দেওবাৰে আন দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰে তদন্তকাৰী সংস্থা CIDয়ে প্ৰাক্তন NDFP কেডাৰ অনিৰাম বসুমতাৰী আৰু শিক্ষক মিঠিংগা নাৰ্জাৰী গহপুৰৰ পৰা গ্ৰেপ্তাৰ কৰি CIDৰ কাৰ্যালয়লৈ লৈ আনে তদন্তকাৰী দলে ক্ৰেতা বাহন আৰু আইফোন উপহাৰ হিচাপে YBIৰ পৰা লাভ কৰিছিল দুয়োৱে পিছত 13 লাখ টকাৰ বাহন 10 লাখত বিক্ৰী কৰিছিল অনিৰামে CIDৰ জেৰাত 60 লাখ টকা আত্মসাত কৰাৰ কথা জনাই অনিৰামে আনহাতে ছেমছাং আৰু আইফোন YBIৰ পৰা উপহাৰ মিঠিংগা নাৰ্জাৰীক মিঠিংগাই 50 লাখ টকা আত্মসাত কৰাৰ কথা স্বীকাৰ জেৰাত YBIৰ সৈতে জড়িত আৰু বহু প্ৰবঞ্চক এতিয়া CIDৰ SIDৰ তালিকাত যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে YBIৰ বহু প্ৰবঞ্চক ইফালে ৰাজ্যৰ 14খন জিলাত গঠন হোৱা SIT-ক নেতৃত্ব দিব CIDৰ SIT-য়ে CIDৰ SIT-ত থাকিব 7জনীয়া এটা দল IGP সংযুক্ত পৰাশৰ 2জনকৈ SP এজন এডিশ্যনেল SP আৰু 3জন ইনস্পেক্টৰ থাকিব SIT-ত এই SIT-য়ে চুমি বৰা তাৰ্কিক বৰা আৰু বিশাল ফুকনকে ধৰি সকলো ট্ৰেডিং প্ৰবঞ্চককে সাঙুৰি ল'ব হাৰি নাযাব দীপাংকৰ বৰ্মন আৰু স্বপ্ননীল দাসৰ দৰেও অভিযুক্ত ভিডিঅ' জাৰ্নেলিষ্ট হিমাংশু বৰাৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ